এলাকায় আগবর হয়েছে আমুল দ্য টেস্ট অফ ইন্ডিয়া ভিভেল সোপ আব সমঝোতা নেই পেপার বোট আমরস গ্লুকোভিটা ওআরএসডি জুনিয়র হরলিক্স ইন্ডিকা ইজি হেয়ার কালার ল্যাকমি সান এক্সপার্ট আর গোদরেজ এক্সপার্ট অরিজিনাল ফ্রাইডিস এন্টারটেইনমেন্টস প্রেজেন্স ওসান অকল আপোনাৰ নহয় কিবা এটা কথাত ৰীতাই মুমুটো গম কৰি ৰাখিছে কওকচোন চা ৰীতাই আকৌ কি কথাত তোৰ মুৰটো গৰম কৰি আছে ৰীতাৰ কথাত আপোনাৰ মুৰটো কুলাৰ হয় মুৰটো আকৌ হিতাৰ হয় অ' বাবা কিবা বোলে আমাৰ বাবা হাত নহয় কাৰণে গাঁৱত বোলে কলা দিন চলছিয়ে ব্লেক আউট দে অহেত ধৰি তই ইখান গাঁৱত থাকিলে বিয়া পাতিব নোৱাৰা বোলে অ'কে কাইলৈ মই সেইখন গাঁৱলৈ ঘৰ বিচাৰি যাম ফলা ভাইজান আৰু কঁঠালগুটা খুৰা মাৰা যা বুলি ক'ব পাৰি আল্লাই ভালে ৰাখক হ'লেও মাৰা যা বুলিও ক'ব পাৰি এথেন কিন্তু কেৰপা মোৰ হাতত মাৰা যাব ছাৰ আপোনাক খাইকে তলো এতিয়া জুকিয়াই চালে আমাৰ দৃষ্টিগোচৰ আৰু বোধগম্য হৈছে অক যে কি বোধগম্য হলা এফালৰ পৰা বৰ্ণনা কৰি আছো তোমাৰ কৰ্ণগোচৰ হলে আপোনাৰ আপুনি বোধগম্য হৈ যাব কথিতক বুজে কহা আটা কথা ভাবি চাবাক গেলি হয় দে সুনিতা কি হা দাদাৰো তো কম বয়স হোৱা নাই আটা কথা জান নে নাজন ও আমাৰ দাদাৰে আটতকে দাদা কিন্তু বহু ডাঙৰ অলপ হবা পাৰে ইমান নহয় দা আজি মাইডিয়াৰ নাই দেচোন ও মাইডিয়াৰ কমতে বহু ডাঙৰ আমাৰ মাইডিয়াৰ আটতকে বোলে বিশ বছৰ মানে ডাঙৰ হেই নহয় য কি জাতা কথা কহা দুই তিনি বছৰত ডাঙৰ সৰু হবা পাৰে ইমান হবা নৰে দেখিলিয়ে গম পাই তো হেমান নাজনো দেচোন চব ভগৱানে জানে ও দাদেৰে থাকিলে আগে আগে কৰি দিব পাৰিলো হৈ সকলোবোৰ চালি জাৰি চাই পেহীক সভানেত্ৰী হিচাপে আৰু মোক নিজকে সম্পাদিকা হিচাপে নিক্ষেপ কৰি লৈ আমাৰ কটলাকুচি গাঁৱৰ মহিলা আয়োগৰ জন্ম দিলো হক অ' ৰিজিয়া তোমাৰ যত পত লগা আয়োগ বন্ধ কৰা হা বহু যত পত লগে ফেলছা তুমি কি হে বৌ তোমাৰ আয়োগৰ কথা কৈছো সেইখিনি শুনছো ৰ'ব বৌ বস্তুটো বেয়া নহয় আগদিন আয়োগটো সফল হৈ উঠিলি মানে এই ধৰক টনকিয়াল হৈ উঠিলে হক অঁ অঁ টনকিয়াল হলি ভাল হ'ব নাৰীৰ ওপৰত পুৰুষৰ অত্যাচাৰ বহুত কমি যাব হেগলা হ'ব ৰবাচোন ইমান বছৰে থকা দাদাই ভাড়া ঘৰেৰে এৰ পৰা গুচি যাব ও গাঁওখনো বদলে ফেলব কিয়া গাঁও বদলে দাদাই বিয়া কৰব তনাৰ মহিলা আয়োগে ঢুকিয়ে নাপব ইয়ে বয়া কথা হ'ব দেখোন মস্ত বয়া কথা হ'ব দাদা এরপরে যাবা লাগলি মই কিন্তু আয়োগ সায়োগ সাবান নাই পাগলা উঠিম মই মাইটু পেশার উৎপুয়ে যি করা তো নাই সব ভাবি চিন্তি করবে ও তার মানে গাঁও বদলে হলিও সুতিয়া মাস্টারে যে বিয়া করব ফাইনেল হাও কি দিয়া পেহী একেবারে হাজি কাছি কোক যাবা আইছে ও কোক নু যাবিয়া তোহার তাকে আইছু আমার তাকে ইমান হাজি কাছি আইছে না ও নহয় দে রিতাই মক দুই দিন মেন হাজি কাছি থাক পারিছি একজোড়া বগা চশমা পিন পারিছি হেগলাখান লাজ লাগে দেছু আর চুলি কেটলা কলা করবা দিছি আইছি কহ হেগলাখান মোর লাজ লাগে কিয় এগলাখান করবা দিছে মোক কিবা সভাতিরি পাতছি সভাতিরি এইটো কি বস্তু দিয় কবা নোৰো কিবা আয়ুসৰ সভাতিৰি কি আয়ুসৰ সভাতিৰিয়ে সেগলাখান ভালকে কবা নোৰো সেগলাখান ৰীতাৰ কাম অ ৰীতা আইভ ৰয়েকে ৰীতাই বুজে দিবা আইভ কিবা বুজাব বহু কথা বুজাব তাই সেই কঁঠালগুইটা আৰু ভলা নহয় কিবা কলা দিন পচি বোলে সেগলা আহি বুজাব দে ইটা কথা হ'ল তই আমাৰ লগত থাকবা লাগব থাকব দিয়ক কিবা ভাল বস্তু হলে ময়ো থাকিম মৰণ নহয় তিৰি মাখাৰ মাজত কি কৰবা থাকা আমি তিৰিক তিৰিক পাতা বস্তু এগিলা মইনা মানুহ ইয়াতে থাকবা নৰি কিনো কৈ দিয়ক মই মোৰ তিৰিটোক একলাই পঠাম ঐ মৰণ নহয় পেহে যোগ যাবা পাৰো তো তিৰিটো যাবা নৰব কম্বাই চিলাই থৈ পেনিব বুলি ভয় কৰা নাকি চাই মৰণ নহৰ কথা আপুনি ভালকে বুজাই দিব পাৰা নাই মনে মনে থাকে ৰীতা আহি বুজাব দে যা তই কামুক যা দে মোক এক কাপ চাহ দিম ৰ'ব পেহী দিম ধৰক অ পেহী আহক ভিতৰক আহক দে বল
কথা বতৰা পাতি বুজিব পাৰিলোঁ যে আপুনি গাঁও বদলাই হ'লেও বিয়া পাতিব হওক। মই ঠিক বিয়া কৰোৱাৰ কথা ভবা নাই, কিন্তু মহিলা আয়োগে এনেকৈ আমনি কৰি থাকিলে এইখন গাঁৱৰ ৰিজে মই গুচি যাম, এইটো খাটাং। যুক্তিযুক্ততা থকা কথা কোৱা মহিলা আয়োগক আপুনি বেআইনী ঘোষণা কৰিলে। এ ৰাম, তোমালোকৰ আয়োগক বেআইনী ঘোষণা কৰিবলৈ মই কোন হয়? সেইবোৰ মই কৰিবলৈ নাযাওঁ। কথা হ'ল মই কিবা বুজি পালা না জয়া? দাদাই ঘৰ সলাব ফাইনেল। অকল ঘৰখনে নহয়, আমি একেবাৰে গাঁওখনে সলাই পেলাম। বহুদিন থাকিলো নহয় কটলাকুছিত, অকণমান বেয়া লাগিব ন? স্বাভাৱিক কথা। কটলাকুছি এৰি কোক যাব? কটলাকুছি এৰি কালাকুছি নহলে আৰিকুছিলৈ গুচি যাম। কালাকুছি আৰিকুছি হয় মুঠতে কটলাকুছি এৰি যাম। বৌ বন্ধু, আপুনি আৰু কোক যায়? আপুনি হেংকে যাব নোৱাৰে? হা, বলা গ'লে মই কিয় নোৱাৰিম? তেখেতে যোগ যায় যাক, আপনাক কিন্তু যাবাদা নহব। পাগল হৈছা নেকি? বলা গৈ মই কিয় থাকিম? মই গুচি যাম আৰু এইহেন কঠোৰ মহিলা আয়োগৰ ওচৰত ইয়াক মই এৰি থৈ যাম। আপুনি যোগ যায় যাক, বন্ধুক কিন্তু নিনব, বন্ধুক নিলি বেয়া কথা হব। হেই জয়া, ইমান দম দি কথা নকবা, সঁচা সঁচি গুচি গেলি কি কৰিবা? যাক দেচোন, কটলা গুচি এৰি কোক যাই চাওঁ। ৱা, মই ধমকি দিছা নেকি? অহ, ধমকি দিছোঁ। গ'লে কি কৰিবা? যিখন গাঁৱতে যায় সেইখন গাঁৱতে ৰীতা আৰু মই মহিলা আয়োগ গঠন কৰিম। মুঠতে সুখৰ ভাত কাকো খাব দিয়া নহ'ব। আহা ৰীতা, আহা হা। অ সুনীতা, জয়া আৰু ৰীতাৰ মস্তক খং উঠছি। ভৌ বৌকে মায়েৰ বিচনাৰ কাষত গেলি গুচি গেল। আয়োগক অপমান কৰছি যেন পাওঁ। কোনি কোনি কৰব আৰু, বুধেদা আৰু চুটিয়া দায়ে জয়া আৰু ৰীতাক অপমান কৰছি। নহয় হা, তান দেখোলা আয়োগখানক অপমান কৰছি যেন পাওঁ। আয়োগখানকে যদি অপমান কৰছি, ৰীতা আৰু জয়াই কিয় খং কৰলাক? হাও, তান্দে নিজে জন্ম দিয়া বস্তু এটাক যদি অপমান কৰে কিয় খং নুঠফুৱা? ৰীতাই কিমান মাথা মাৰি আয়োগটো গঠন কৰি ফেলে চুটিয়াদাৰ বিয়াখন ৰখাব চেষ্টা কৰছি, এতিয়া কোনোবাই অপমান কৰলি কিয় খং নুঠফু? ধৰা তুমিও সেই কঁকালৰ বিদ্যাল লৈ ভাল কুটকুটকে কাম কৰি ফুৰা দেই। হৌৰা, আপোন হাত জগন্নাথত বিশ্বাস কৰা মানুহ তুমি দেখোন জানাই, মোৰ নিজৰ কামকে নিজে কৰাটো মোৰ স্বভাৱ। এই খোৱা খোৱা গ্ৰীণ টি খোৱা। হৌৰা, হে, তুমি গ্ৰীণ টি খাবলৈ ল'লা নেকি? মাজে মাজে খাওঁ, বৰ ভাল বস্তু বোলে, বুজিছা? ডাক্তৰৰ মতেও বহুত উপকাৰ আছে হেনো। এই মাজে মাজে তুমিও খাবা হে, খোৱা খোৱা চেঁচা হ'ব। মোক কি পাইছ? আপনি এক্সিকিউটিভ মেম্বাৰ, ভাল না বস্তুটো? হা কি কয়ে বো, এক্সিকিউটিভ মেম্বাৰৰ বম পাৱাৰ। এক্সিকিউটিভ মেম্বাৰৰ সহি নহলি আকৌ কামে পাছ ন, বিৰাট পাৱাৰফুল বস্তু। হাতে মোক এগলা কৰ কি পাতি থৈছা, কৰ সভাত এৰি পাতি থৈছা? ইতাও খিলিত তোমাক দি মোৰটো খিলিক দি। কিবা খবৰ দিলে নে? খবৰ ওলাই গ'লহেঁতেন, পিছে সামান্য প্ৰব্লেম এটা হৈ আছে। প্ৰব্লেম? কি প্ৰব্লেম হে? আয়োগে প্ৰব্লেম কৰি আছে। কি আয়োগৰ প্ৰব্লেম হে? কটলাকুছি গাঁৱত মহিলা আয়োগ গঠন হৈছে। ভোলা আৰু কঁঠালগুটিয়াক উঠাই নিয়াৰ প্ৰতিবাদত উক্ত মহিলা আয়োগে চলিত দিনকেইটাত ভোলা দিন হিচাপে ঘোষণা কৰি বিয়া সবাহ এনেধৰণৰ মাংগলিক কাম আদিত জড়িত হ'ব নোৱাৰিব বুলি জাননী জাৰি কৰিছে। কি কোৱা হে দোস্তি? অঁ হেৰি নহয়, এই কাৰ উদ্যোগত হৈছে, মানে এই সম্পাদিকা সভানেত্ৰী কোন? এই বহুত, কাৰ নাম কোবা? বহুত, তথাপি এই বিষয়বোৰ পৰা নামবোৰ কোৱাচোন। হয় নেকি, ঘৰৰ পৰাই ষ্টাৰ্ট কৰি দিওঁ। অঁ কৰা। আমাৰ প্ৰেমলতা, তোমাৰ হ'ল তেজাৰা। ৰ'বা, তুমি লিখি আনিছা? আছে, কাগজ দিছে নহয় তেওঁলোকে। অঁ, মুখ্য উপদেষ্টানী বুলি লিখিছে দেই। অঁ, কেৰাপা দাদাৰ মাক, বেকেটত আকৌ লিখিছে খুৰী। উপদেষ্টানী মুখ্য নহয় বুলি লিখিছে দেই। অঁ, কোন? ৰ'বা,
ভোলা দাদাৰ মাক ৰেৱতী জেঠী। হেৰা দোস্তি, হেৰা তোমাৰ মিছেছৰ নামো আছে দেই। আছে, উপদেষ্টানীত আছে, মণ্ডল খুৰাৰ খুৰী। কাণ্ড দেখিছা, এতিয়া কোৱাচোন এই সভানেত্ৰী আৰু সম্পাদিকা কোন, নামটো? হয় নেকি, সভানেত্ৰী হ'ল কনকীবালা দাস। কনকীবালা, কিবালা বুলি ক'লা? কনকীবালা দাস। তাকে ধৰিব নোৱাৰিলোহে মই। তেৰি চেনেল পেহী নহয়। আকৌ তোমাৰ সম্পাদিকা ৰীতা ৰাজবংশী। পেহী গোটাই ক'বাৰ কিবা কৈ য'ত লগে মাৰবা হা। সভা তিৰি নহয় হা, সভানেত্ৰী। তাৰমানে সভাৰ মেইন তিৰি, সভানেত্ৰী। হাতে কি ভুল কৰিলো মই? সভা তিৰি, সভা নেতৰি, একে কথা হ'ল। কোন হ'ল মেইন তিৰি, সেই সভানেত্ৰী হয় না ৰীতা? বহুত ঠিক ধৰিব পাৰিছে। মোকো বোলে ৰাখছ হা? আপনিও আছে। মোক কি পাইছ? আপনি এক্সিকিউটিভ মেম্বাৰ। ভাল না বস্তুটো? হা কি কয় হেব, এক্সিকিউটিভ মেম্বাৰৰ বম পাৱাৰ। এক্সিকিউটিভ মেম্বাৰৰ চহী নহ'লি আকৌ কামে পাছ ন, বিৰাট পাৱাৰফুল বস্তু। হাতে মোক এগলা কৰ কি পাতি থৈছা, কৰ সভা তিৰি পাতি থৈছা? ইতাও খিলিতটো মোক দি, মোৰটো খিলিক দি। কি বস্তু? খিলিৰ বাপটো মোক দি আৰু মোৰটো তাইক দি। পেহীৰ যি কথা, একবাৰ দিয়া বাপ আৰু উল্টা পুল্টা কৰিব নোৱাৰি। এংগে গোটে গাৰ কাপোৰ হলা বস্তু বুলি ভাবছে নেকি? এগলাটো হা চক্ৰান্ত, ভাল ভাল গেলা তুহুন লৈছা। খিলিৰ বাপটোৰ এনে সুন্দৰ নাম, ইংৰাজী নাম মুখতে নাহে। মোৰটো কি সভা নে তৰি? মই তোহাৰ লগত থাক পাপাৰ বান নহয়। থেই, ইমান ভাইয়া জিনা কৰবা নাপে দে। আবি পেহীয়া, এই যাওক দিয়া হা, আয়ুসৰ ইমান খোৱা কামৰা ভাল নহয়। কিহৰ বাৰে বাৰে আয়ুস আয়ুস কৰি আছে হব? আয়ুস নহয়, আয়োগ। এক্সিকিউটিভ মেম্বাৰ হৈ আয়োগ শব্দটো ক'ব নল্লি কেনকে হ'ব? পেহীও গেল, দেই মিছাই মাথা চাথা গৰম হৈ গেল। বেছি মাথা চাথা গৰম হৈ পেহীক আৰু ডাঙৰ বাপ দিন ইবা, শিক্ষা দীক্ষাটো মুঠে নাই, চলাব পাৰবাৰে নাই। তুমি বহা দিয়া, মই তোমাৰ কাৰণে চাহ বনাই আনো। ঐ আহিলি, এই মোৰ কিবা ভয় ভয় ভাৱ এটা লাগি আছো। কিয়? জয়া বৰ ডেঞ্জাৰ বস্তু। ৰীতাও কম ডেঞ্জাৰ বস্তু নহয়। দুয়ো ডেঞ্জাৰ বস্তু লগ লাগি আমাক ল'ৰা আছামেৰি পলাবলৈ বাধ্য কৰাব যেন পাওঁ। জয়া চালা, ৰীতা বুৰ্ব, আৰু তাতকৈও বুৰ্ব হ'লি তই। কিয়? কমখন কথা কৈ গৈছে নেকি তাই? আমি যিখন গাঁৱলৈকে যাওঁ সেইখন গাঁৱলৈকে গৈ মহিলা আয়োগ গঠন কৰিব। কৰ, তাতে আমাৰ কি প্ৰব্লেম? কি কৰি আছাই বাবা? খুইলো, আহক আহক, বহক বহক। তই সঁচাই ঘৰ এৰি যাবি বাবা? মানে আমাৰ যোৱাৰ ইচ্ছা সমূলি নাছিল, ৰীতাহঁতৰ উৎপাততে যাবলৈ বাধ্য হ'লো। তান্থুক মই কম দে, আকৌ নকৰে দে। নহয় মানে খুইলো, ইমান বছৰ আমাৰ ইয়াতে থাকিলি, ইতা বাবা নহ হৈ গেল, তয়ো যদি এৰি যা। আমি বাধ্য খুই দেউ, এই দুখৰ দিনতো আমাক এৰি যাবাৰ বাধ্য হৈছা। যা, টানি ধুহি তো ৰাখবা নোৱাৰি, মনটোত বৰ দুখ পাম দে বাবা। দে, বৰ বেয়া পৰিৱেশত পৰিলো নহয়। ঐ বৰলা, তইনো এইখন ঘৰ এই কেনেকৈ যাওঁ কচোন? বুৰ্বক, তই এটা মস্ত বুৰ্বক, এনেকুৱা এটা পৰিৱেশত এখন ঘৰ এৰি যাবলৈ মোৰ মূৰৰ দুখ হৈছে। মানছো দে তোক মই। মানছ না সঁচাই? মানছো তো, তই নাম্বাৰ ওৱান ধুৰ বস্তু এটা। বাপ্পা ঐ, ৰীতাক গা উঠি পঠাই দিছা, তাইও এটা বুৰ্বক, তো নিজকে চালাক দেখুৱাই থাকে, কম বুৰ্বক তাই। অ' হেংকে নকবা, বহুত কটু কথা ভাবিবা পাৰে তাই। দাদা কইনা চাবা যাবাৰ দিনা টাউনক যাবা লাগাল ধৰা, মণ্ডলৰ ঘৰক যায়, আপিক কৈ থৈ আহা, কমখান ঠাণ্ডা কোবে থাকে তাই। বুৰ্বক জিতাই সেইকাৰণে সেগলা ভাবি থাকে, নাম্বাৰ ওৱান আবেৰি তাই। অ' তো নাই মোক আবেৰি বুলি কৈ আছ, কি অন্যায় কৰিলো মই তোনাৰ? হেই বৌ, কৰ কি কথা কোৱা? হ'ব, মই শুনা পাইছো তো গোটেই ঘৰখনে মোক আবেৰি বুলি কয়, ইতা তো নাই মোক আবেৰি বুলি ক কৰলা, মই মনটোত বৰ দুখ পাইছো। মামাহঁতৰ গাঁৱত থাকাওঁতে গাঁৱৰ সকলোৱে মোক আবেৰি বুলি কৈছিল, ইতা ইয়াতে অহাৰ পিছত মায়ো মোক ক কৰলাক।
নহয় হে বৌ হয় দে মই সব শুনছো তোনাক মই ভন্টি জ্ঞান কৰিছিলো হা ইটা তোনা দুয়ো মোক আবেরি বুলি ক কল্লা হে ভগবান ভগবানৰ শপত মোৰ মাই পিতৃৰ শপত বিদ্যা শপত বৌ আমি তোমাৰ কথা কোৱা নাছিলো তে কাৰ কথা কল্লা ৰীতাৰ কথা কৈছো তাই কম আবেৰি এটা আবেৰি নহলি আৰু এনেকৈ আয়োগ চায়োগ কৰি ঘূৰি ফুৰে বিশ্বাস কৰা বৌ কচু দা বিশ্বাস হিচা কথা হলিনো আৰু ইমান কি ৰাখালা হয় না ও মোৰ মায়া তই ও মই ভাজা বৈ থৈছো হা কঁকালৰ বিষত মানুহটোৱে খোজ কাঢ়িব পৰা নাই তাইক আকৌ ৰিক্সাখন এৰি দিব লাগে নিজৰ শিক্ষাগুৰুৰ খুৰাকক ৰিক্সা এৰি দিব লাগে গুৰুদেৱক ভিন্দ বুলিবা নৰি অ ছাৰ অ খুৰা আমাৰ আয়োগৰ কথা গম পাইছিনা মই অলপমান গম পাইছো আমাৰ খিলিক ৰাখছে বোলে বৌ এক্সিকিউটিভ মেম্বাৰটো আমাৰ আপোনালোকৰ খুৰী উপদেষ্টা নি কোটা আমাৰ দেখোন গমেই পোৱা নাই ইটা আপোনালোকৰ তাকে যাওঁ তো কথা গেলা ভালকে কৈ আহিব লাগিব চুটিয়া মাষ্টৰে উল্টা পাল্টা কথা কয় মোৰ মান সন্মান খাই ফেলছি বয়া নাপৈ যদি আপোনালোকে খোজকাঢ়ি যায় নাথকে কিয়া আজি আয়োগৰ বহুত কাম মই হাফিজ কাকাক লগত নিলো তাৰমানে আমি তোক ৰিক্সাখন এৰি দিব লাগে দিলি বিৰত ভাল পালো তই লাজ পোৱা নাই হা দেখিছানে কঁকালৰ বিষত মানুহটোৱে খোজ কাঢ়িব পৰা নাই তাইক আকৌ ৰিক্সাখন এৰি দিব লাগে নিজৰ শিক্ষাগুৰুৰ খুৰাকক ৰিক্সা এৰি দিব লাগে এৰিয়েই দিওঁ দিয়া আয়োগৰ কামত দৌৰি ফুৰা ছোৱালী ৰিক্সাখন এৰি দিলে আমাৰ দুটাই ধৰ্ম হ'ব দিয়া তোমালোকৰ এই শিথিলতাৰ বাবে ইহঁতে চান্স লয় হাফিজ বলা মণ্ডল বাবু হাজাৰ হওক আপি চলি মই তোমাক কৈ থাকিবলৈ কৈছো নাই বলা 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 আজিৰ পৰা হেল্ল' ভিনদেউ দেই বেছি কৰে মোৰ কিবা ভৰি দুখন নাই বুলি ভাবিছে যা ইটা হেগলা বকি থাকি লাভ নাই আপোনালোকে গাঁৱৰ ঘৰ সঁচাই চেঞ্জ কৰিব না কি কওক নিশ্চয় কৰিম আয়োগ চায়োগবোৰে ইমান আমনি কৰি থাকিলে ইয়াত মানুহ থাকিব পাৰি নেকি তোমাৰ ধমকিয়ে কাম নকৰিব ঘৰ চেঞ্জ নকৰিব মই ভালক গেলি ক'লো ধমকি দিছা যাব পাৰিব কিন্তু এখন ঘৰত বাদে আপোনালোকে ক'তো তিষ্টিব পাৰিবা ন কিয় কুচৰিত্ৰৰ মানুহ বুলি সকলে আপোনালোকক তাৰ পৰা খেদিব ঘৰৰ মালিকে একমাহ নাযাওঁতে ক'ব আপোনালোকে ইয়াৰ পৰা যাওক কিয় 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 আমি কিবা অভদ্ৰ মানুহ নেকি চৌব্বিছ ঘণ্টাই যায় মই আপোনালোকৰ ঘৰত সোমাই থাকিম ঘৰৰ মালিকে যাবা ক'ব বাধ্য হ'ব তুমি তাৰমানে ঘৰ চেঞ্জ কৰিব পাৰিব আগে মোক বিয়া কৰাব লাগিব এই ৰীতা ৰাজবংশীক মানুহগেলাই চিনিয়ে পোৱা নাই সকালে বাবে মই অ কি হ'ল ইয়ে কৃষ্ণ একে আয়া কৈছে তুমি আহিব পৰা মই আহিব নোৱাৰো পইণ্টা বাইক লাগাল ধৰবা আহিছি ইমান সোনকালে গলি গেল না এ গলিবলৈ বাধ্য হৈছো প্ৰণীতা প্ৰণীতা একুৰা জুই কাই আগবঢ়ালে আমুল দ্য টেস্ট অফ ইন্ডিয়া ভিভেল সোপ অব সমঝোতা নহি পেপার বোট আমরস গ্লুকোভিটা ওআরএসডি জুনিয়র হরলিক ইন্ডিকা ইজি হেয়ার কালার ল্যাকমি সান এক্সপার্ট আর গোদরেজ এক্সপার্ট অরিজিনাল